আজি হৈছে 8 ছেপ্টেম্বৰ। সকলোৱে জানে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ জন্মদিন, সেইকাৰণে আজি মই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এখন পৰ্ট্ৰেইট আপোনালোকক শিকাবলৈ গৈ আছোঁ। একদম প্ৰথমতে আমি এনেকুৱা এখন গ্ৰীড বনাই ল'ম। আপুনি যদি নাজানে গ্ৰীড কেনেকৈ বনায়, মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ, ডেছক্ৰিপশ্যনত লিংক আছে, তাত গৈ পিনে আপোনালোকে চাই ল'ব কেনেকৈ বনাব পাৰি। তাৰপিছত আমি ইয়াৰ পৰা এটা বক্স চুজ কৰিম, যোনটো এইটো বক্স আছে 4D। এইটো বক্সৰ পৰা আমি ড্ৰয়িং ষ্টাৰ্ট কৰিম। ভিডিঅ'টো চাই পিনে যদি আপুনি ভাল পায় এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ' চাবৰ বাবে মোৰ যোনটো চেনেল আছে ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই এনেকুৱাই ড্ৰয়িঙৰ ভিডিঅ'লৈ আহি থাকোঁ। এতিয়া আপুনি ভিডিঅ'টো ভালদৰে চাওক আৰু শিকি লওক কেনেকৈ বনাব পাৰি। জাষ্ট মোক ফ'ল' কৰিব, যোনটো বক্সত যি বনাই আছোঁ আপুনি মোক ফ'ল' কৰক, তেতিয়াহে আপোনাৰো ড্ৰয়িংখন ভাল হ'ব। Thank you.
আৰু এনেদৰে আমি বহুত সহজে ডক্টৰ ভূপেন হাজৰিকা দেৱৰ পৰ্ট্ৰেইট এখন বনাব পাৰোঁ। তো বাস আজি ভিডিওটোৰ কাৰণে এইখিনি আছিলে। যদি আপুনি ভিডিওটো চাই ভাল পালে সাবস্ক্রাইব কৰি দিব, কাৰণ মই এনেকুৱাই ড্ৰয়িঙৰ ভিডিও লৈ আহি থাকোঁ। আপুনিও বিন্দাস শিকিব পাৰে, মই ইয়াত বহুত ধুনীয়াকৈ শিকাওঁ দেই, কিন্তু সবে কয় বহুত ভাল শিকাওঁ বুলি। তো ইয়াত আপুনি বহুত ধুনীয়াকৈ শিকিব পাৰে। তো আজিৰ কাৰণে এইখিনি আছিলে, ধন্যবাদ।